যদি মই প্ৰশ্ন কৰো অনুষ্ঠানৰ আজিৰ খণ্ডলৈ আপোনাক স্বাগতম জনাইছো আৰু আজি আমাৰ লগত আছে অসমৰ নৱপ্ৰজন্মৰ এগৰাকী অন্যতম জনপ্ৰিয় কণ্ঠশিল্পী আৰু তেওঁ মোৰো প্ৰিয় সুবাসনা দত্ত। সুবাসনা, তোমাক আমাৰ এই অনুষ্ঠান যদি মই প্ৰশ্ন কৰোলে স্বাগতম জনাইছো। ধন্যবাদ। আৰু নৱেত, তোমাকো স্বাগতম জনাইছো। ধন্যবাদ। আমাৰ অনুষ্ঠানটোৰ এটা পৰম্পৰা হৈছে যিজন আমাৰ অতিথি আহে তেওঁৰ পৰা প্ৰথমতে এটা আমি গীত শুনো। তুমি এই মুহূৰ্তত আমাক কোনটো গীত শুনাবা? মই এই মুহূৰ্তত প্ৰসিদ্ধ আপোনাৰ গীত এতিয়া শুনাম। খুব জনপ্ৰিয় হৈছে গীতটি, ৰং চেনেল যোগে ইতিমধ্যে এখন মেগা ধাৰাবাহিক প্ৰচাৰিত হৈ গৈছে, খুব জনপ্ৰিয় হৈছে মেঘৰঞ্জনী। মই মেঘৰঞ্জনী টাইটল ট্ৰেক লগাম, খুবেই জনপ্ৰিয় গীত। আৰু সেই গীতটি মই এবাৰ এখন মঞ্চত ছবাৰকৈ গাবলগীয়া হৈছে অডিয়েঞ্চৰ ৰিকুৱেষ্টত, গতিকে সেই গীতটি মই অসমৰ ৰাইজৰ কাৰণে গাব। মোৰ ভাল লাগিছে কথাষাৰ শুনি পেলাই, কাৰণ মই সেইটো কথা জনা নাছিলোঁ আৰু গানটো যে ইমান ভাল পাইছে ৰাইজে, সেইকাৰণে খুবেই ভাল লাগিছে। কুলি জোৰ কুহে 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 প্ৰতি উশাহ প্ৰতি ক্ষণে ক্ষণে অনুৰণন তোমাৰে ও হো মেঘৰঞ্জনী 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 কিনো পাৰা হেৰুৱাৰা পুৱাৰো পুৱাৰে তো জীৱ সঁচা মিছা জীৱনৰ ভাত পুৰি ধুমুহা কি দিয়া নিজৰে চিৰাকি মেঘৰঞ্জনী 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 প্ৰথম অৱস্থাত আমাৰ বেছিকেলি নৈবেদ্য আছিলে গীতটো আমি যেতিয়া কৰি আছিলোঁ, তেতিয়া আমাৰ যিটো মানে যন্ত্ৰণা হৈছিল সেইখিনি সময়ত নোটবোৰক লৈ কেনেকৈ কি কৰিলে, জুবিন দাই ধৰা এটা নোট অমিত কৰিছিলে গানটোৰ, তাৰপিছত তোমাক আকৌ বেলেগকৈ গোৱালোঁ, তাৰপিছত আকৌ সেইখিনি বস্তু এডিটিং কৰি পেলাই আমি কৰিবলগীয়া হৈছিলে, সেই গোটেই জন্ম যন্ত্ৰণাটো তাৰমানে যেনেকুৱা আছিলে সেইটো মনত পৰিলে ভাল লাগে নহয়? এতিয়া এতিয়া ভাবি আচৰিত লাগিল। আৰু ৰাইজে যে আদৰি ল'লে গানটো, খুব ভাল লাগিল।